হেল্ল' ভগৱান মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এয়া দুপৰীয়াৰ সাজত বনাবৰ কাৰণে ৰেডি কৰিছোঁ পচলা দিয়া দাইল আৰু এয়া পচলাখিনি ভালদৰে কাটি মেলি ৰেডি কৰি ল'লোঁ আৰু এয়া দাইল কালাৰ দাইলৰ আঞ্জা পচলাৰ লগত বনাম আৰু এয়া দাইলখিনি ভালদৰে ধুই ল'লোঁ এতিয়া দাইলখিনি বইল কৰি ল'ম দেখাই যাম বাৰু আপোনালোকক কি কি কৰোঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে এতিয়া মই দাইলখিনি চিটি মাৰিব দি পচলাখিনি ভাজি ল'ম আৰু পচলাখিনি অকণমান মিঠাতেল দি এক্সট্ৰাকৈ ভাজি ল'ম একেলগে দাইলৰ লগত দি দিলে গোটেই গলি যাব সেইকাৰণে মই এনেদৰে ভাজি বনাওঁ আৰু এতিয়া এইখিনি ভাজি লওঁ সিজালৈকে আৰু দালিৰো হুচিয়েল মাৰি আছে এতিয়া পচলাখিনি ভজা হৈ গ'ল এতিয়া মই দালিত তেল মাৰিবৰ কাৰণে পিঁয়াজ শুকান জলকীয়া ৰেডি কৰিছোঁ এয়া শুকান জলকীয়া দুটা দি দিলোঁ আৰু পাঁচফোৰণ অলপ দি দিলোঁ আৰু এতিয়া এইখিনি ফুটিব দিছোঁ আৰু ফুটি গ'ল এতিয়া পিঁয়াজখিনি দি দিলোঁ আৰু পিঁয়াজখিনি অলপ ভাজি লোৱাৰ পিছত ইয়াত আদা নহৰু খুন্দি থৈ দিছোঁ এয়াও দি দিলোঁ আৰু আদা নহৰুখিনি দিয়াৰ পিছত এতিয়া মই ইয়াতে ভালদৰে ভাজি ল'ম এইখিনি আৰু এতিয়া ভালদৰে ভাজি লোৱা হৈ গ'ল এতিয়া দালিখিনি দি দিলোঁ ইয়াতে চম্ভাৰ মাৰি আৰু পচলাখিনিও দি দিলোঁ আৰু পচলাখিনি দিয়াৰ পিছত এইখিনি ভালদৰে মিলাইখিনি উতলাই আহিব ৰাখি দিম অলপ সময় আৰু এয়া আমাৰ পচলা দিয়া দাইল ৰেডি হৈ গ'ল ধুনীয়াকৈ উতলাইছে আৰু আমাৰ দাইলখন ৰেডি হৈ গ'ল আৰু এয়া ভাত ভাজি এখেতক পৰিৱেশন কৰি দেখাই দিলোঁ আৰু এয়া পচলা আৰু কেৰেলা ভাজিও বনালোঁ কেৰেলা আলু পচলা এনেদৰে মিক্স কৰি বনালোঁ ভাজি আৰু দাইল ভাত এনেদৰে দুপৰীয়াৰ সাজখন ৰেডি হৈ গ'ল তেতিয়াহ'লে ভাতখিনি মই ৰেডি কৰি দিলোঁ পৰিৱেশন কৰি কেনেকুৱা পাইছে কমেণ্ট কৰি জনাব আজি পচলা দিয়া দাইলখন আৰু ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ফল ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব এয়া আমাৰ ভাত সাঁজ ৰেডি আৰু এয়া মোৰ ভাত সাজি লৈছোঁ আৰু ভাত আৰু এয়া দাইল ভাতৰ লগতে লৈছোঁ দাইল আৰু খাবলৈ ইমান ধুনীয়া সোৱাদ হয় এই পচলা দিয়া দাইলখন আৰু খাই বহুত ভাল লাগে আৰু এয়া ভাজি এতিয়া মোৰ ভাতখিনিও ভাজি ল'লোঁ এতিয়া মোৰ ভাতখিনিও সজাই মেলি ৰেডি কৰিলোঁ এতিয়া খাবহে লাগে আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব তেতিয়াহ'লে আজিলৈকে আহিছোঁ আৰু নতুন ভিডিঅ' লৈ আকৌ লগ পাম বাবাই